নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাদ্ৰাছাক লৈ এটা ডাঙৰ মন্তব্য কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমত কোনেও খুলিব নোৱাৰিব চৰকাৰী মাদ্ৰাছা। কিছুদিন পূৰ্বে মৌলানা বদৌদ্দিন আজমলে মন্তব্য কৰিছিল যে নিৰ্বাচনৰ পাছতেই অসমত খোলা হ'ব মাদ্ৰাছা, আৰু তাৰ পিছতেই আজমলৰ এই কথাত প্ৰত্যুত্তৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমত কোনেও খুলিব নোৱাৰিব কোনো ধৰণৰ চৰকাৰী মাদ্ৰাছা। অসমত আৰু কেতিয়াও খুলিব নোৱাৰিব চৰকাৰী মাদ্ৰাছা। কোনোবাই মাদ্ৰাছা খুলিব লাগিলে ল'ব লাগিব চাৰিটা জনম। এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই জনমত এখনো মাদ্ৰাছা খুলিব নোৱাৰিব বদৌদ্দিন আজমলে। সাংসদ হোৱাৰ পাছত 750খন মাদ্ৰাছা খুলিব বুলি কৈছিল আজমলে, আৰু ন্যায়ালয়ৰো দ্বাৰস্থ হোৱাৰ কথা জনাইছিল আজমলে। আজমলৰ প্ৰত্যাহ্বানক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক বিস্ফোৰক মন্তব্য। অসমত আৰু কেতিয়াও খুলিব নোৱাৰিব এখনো চৰকাৰী মাদ্ৰাছা। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ভিন্ন প্ৰান্তত। অসমৰ ভিন্ন প্ৰান্তত এতিয়া প্ৰকৃতিয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ অৰেঞ্জ এলাৰ্ট জাৰি কৰাৰ মাজতে এইবাৰ ডিমা হাছাওত জল প্ৰলয় দেখিবলৈ পোৱা গৈছে। ডিমা হাছাওৰ ভিন্ন প্ৰান্তত এতিয়া প্ৰকৃতিৰ ৰুষ্ট হৈ পৰিছে। 4 মেলৈকে সকলো শিক্ষানুষ্ঠান ডিমা হাছাওত বন্ধ ঘোষণা কৰা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিমা হাছাওত বানে এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। নেৰা নেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে, এইবাৰ হুৰা হুৰে বৃদ্ধি পাইছে জলস্তৰ। বানে উঠিয়াই নিছে ইখনৰ পিছত সিখনকৈ ঘৰ দুৱাৰ। জিলাখনত লাগিছে এতিয়া জনতাৰ মাজত হাহাকাৰ। 4 মে পৰ্যন্ত শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। 6 মেলৈকে ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। কেইবাটাও পথৰ সংযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰা পৰিলক্ষিত হৈছে। শিলচৰ ডিমা হাছাও সংযোগী পথ ইতিমধ্যে যাতায়াত ব্যৱস্থা সম্পূৰ্ণ ব্যাহত হৈ পৰিছে। মাহুৰ হাফলং বজাৰ সংযোগী পথো ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে। হাফলং ৰেলৱে লাইনৰ ট্ৰেকৰ ওপৰেৰে হুৰা হুৰে পানী বাগৰিছে। বাৰিষাৰ পূৰ্বেই এইদৰে দেখিবলৈ পোৱা গৈছে বৰষুণৰ ফলতে এইদৰে ডিমা হাছাওৰ পৰিস্থিতি অতিকৈ শোচনীয় হৈ পৰিছে। হাফলং ৰেলৱে লাইনৰ ট্ৰেকৰ ওপৰে এতিয়া হুৰা হুৰে পানী বাগৰিছে। পানীৰ লগতে পাহাৰৰ মাটি বাগৰি বন্ধ হৈ পৰিছে ৰেল সেৱা। ৰেলপথ বন্ধৰ বাবে বাতিল কৰা হৈছে কেইবাখনো ৰেলৰ চলাচল। বানপানীৰ বাবে প্ৰশাসনে মুকলি কৰিছে কেইবাটাও বিশেষ হেল্পলাইন নম্বৰ। 03673-1077 এটা বিশেষ হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। আন এটা নম্বৰ হৈছে 03673-236324। এইদৰে কেইবাটাও বিশেষ হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। পৰৱৰ্তী সময়টো হৈছে ভয়ংকৰ ডকাইতি কাণ্ড। এবাৰ দিন দুপৰতে লুটি নিছে 45 লাখকৈ টকা। নগদ এই শিহৰণকাৰী দিন ডকাইতি কাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। বেংকত ধন জমা থবলৈ আহোঁতেই ভয়ংকৰ ডকাইতি কাণ্ড নগদ সংঘটিত হৈছে। 45 লাখ টকা লুটি নিছে ডকাইতৰ দলে। আদিত্য এগ্ৰ' ৰাইচ মিলৰ ইউনিচ আলী নামৰ কৰ্মচাৰীজনে জমা কৰিবলৈ আনিছিল এই 45 লাখকৈ টকা। নগাঁও চহৰৰ মাৰোৱাৰী পত্ৰীৰ পাঞ্জাব নেচনেল বেংকত সংঘটিত হৈছে এই ডকাইতি কাণ্ড। ঘটনাস্থলীত উপস্থিত হৈছে নগাঁও আৰক্ষী। সমগ্ৰ ডকাইতি কাণ্ডৰ ঘটনাক লৈ এতিয়া তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ ডাম্পাৰ চালক বাইক চালকক লৈ এইবাৰ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। এইবাৰ ডাম্পাৰ চালক আৰু বাইক চালকক নাকি লগাব বিচাৰিছে এইবাৰ চৰকাৰে। ইফালে 144 ধাৰাও জাৰি কৰা হৈছে। ডাম্পাৰ চালকক লৈ আহি গৈছে কেতবোৰ নতুন নীতি নিৰ্দেশনা। এতিয়াৰে পৰা যেনি তেনি চলাব নোৱাৰিব ডাম্পাৰ লগতে বাইক। পুৱা 6 বজাৰ পৰা নিশা 10 বজা পৰ্যন্ত ৰাষ্ট্ৰীয় তথা ৰাজ্যিক ঘাইপথত চলাব নোৱাৰিব ডাম্পাৰ। ৰাষ্ট্ৰীয় ঘাইপথত 60 কিলোমিটাৰতকৈ অধিক গতিবেগতে চলাব নোৱাৰিব ডাম্পাৰ।
রাজ্যিক তথা গ্রামাঞ্চল অর্থাৎ চল্লিশ কিলোমিটার গতিবেগতকৈ অধিক বেগ চলাব নোৱাৰিব এতিয়া ডাম্পাৰসমূহ বাহনসমূহ কোনো ধৰণৰ মডিফাই কৰিব নোৱাৰিব বাইক চালকৰ বাবে কেতবোৰ নতুন নিৰ্দেশনা প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে ৰাজপথত ষ্টাণ্ড কৰি বাইক চলালে এইবাৰ ভৰিব লাগিব বৃহৎ সংখ্যক জৰিমনা নিয়ম ভংগ কৰিলেই জব্দ কৰা হ'ব বাইকৰ লাইচেন্স ইফালে সুৰাপান কৰি অত্যাধিক বেগত আপুনি বাহন চলাব নোৱাৰিব হেলমেট পৰিধান নকৰাকৈ চলাব নোৱাৰিব মটৰচাইকেল বা স্কুটি বাইক চালক আৰু আৰোহী দুয়োজনে পিন্ধিব লাগিব এতিয়াৰ পৰা হেলমেট 144 ধাৰা জাৰি কৰি হোজাই জিলা প্ৰশাসনে এই নিৰ্দেশনা জাৰি কৰিছে আৰু কোনো ব্যক্তিয়ে যদি নিয়ম ভংগ কৰিছে তেন্তে প্ৰশাসনৰ কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰকৃতি যিদৰে ৰুষ্ট হৈ পৰিছে তাৰ মাজতেই এবাৰ বজ্ৰ পৰি আন দুগৰাকী কিশোৰৰ মৃত্যু হৈছে এই মুহূৰ্তত জনাই আছো গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত দুমাহ বৰষুণ আৰু বজ্ৰপাতে এতিয়া কাল ৰূপ ধাৰণ কৰিছে কাছাৰৰ ধলাই গংগানগৰত বজ্ৰ পৰি দুগৰাকীকৈ কিশোৰীৰ মৃত্যু হৈছে গুৰুতৰভাৱে আহত হৈছে আন দুগৰাকীকৈ লোক জানিব পৰা মতে নিহত কিশোৰ দুটিৰ দিলোৱাৰ হুছেইন আৰু ৰিয়াবুল হুছেইন দুমহা বৰষুণৰ সময়ত পথৰ কাষত এটা গৃহত দুইগৰাকীকৈ কিশোৰে আশ্ৰয় লৈছিল গুৰুতৰভাৱে আহত দুই কিশোৰ মেকপুল হুছেইন আৰু ফাৰুক আহমেদ সম্প্ৰতি সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে এই দুই কিশোৰ কাছাৰৰ ধলাই গংগানগৰত সংঘটিত হৈছে এই কৰুণ আৰু শোকাবহ ঘটনা আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে বজালীত 48 ঘণ্টাৰ বাবে ড্ৰাই ডে ঘোষণা কৰা হৈছে অহা 7 মে'ত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অহা 7 মে'ত অনুষ্ঠিত হ'ব আসন্ন লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে বজালী জিলাত বজালীৰ জিলা আয়ুক্ত তথা জিলা নিৰ্বাচনী বিষয়া মৃদুল কুমাৰ দাসে ড্ৰাই ডে ঘোষণা কৰিছে জিলা আয়ুক্ত স্বাক্ষৰিত নিৰ্দেশনাটোত কোৱা হৈছে যে 5 মে খন্দিয়া 5 বজাৰ পৰা 7 মে খন্দিয়া 5 বজালৈকে 48 ঘণ্টাৰ বাবে বজালীত ড্ৰাই ডে ঘোষণা কৰা হৈছে পৰৱৰ্তী খবৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছক নিজৰ ভোট বেংকক সন্তুষ্ট কৰা বুলি অহৰহ অভিযোগ উত্থাপন কৰি আছে ইয়াত দশক ধৰি কংগ্ৰেছক ভোট দি অহা মুছলমান ভোট বেংকৰ প্ৰত্যক্ষ উল্লেখ বুলি বিবেচিত হৈছে এতিয়া কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেই পত্ৰ লিখি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তাৰ উত্তৰ দিছে মল্লিকাৰ্জুন খৰ্গে কয় যে আমাৰ ভোট বেংক প্ৰতিজন ভাৰতীয় পত্ৰখন টুইট কৰি মল্লিকাৰ্জুন খৰ্গে লিখিছে যে প্ৰিয় প্ৰধানমন্ত্ৰী মই আপোনাৰ চিঠিখন দেখিছো যিখন আপুনি NDAৰ সকলো প্ৰাৰ্থীলৈ লিখিছে হতাশাৰ বাবে আপুনি এনে ভাষা ব্যৱহাৰ কৰিছে যিটো প্ৰধানমন্ত্ৰীৰ লগত খাপ নাখায় মল্লিকাৰ্জুন খৰ্গে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কয় যে চিঠিখনৰ পৰা এনে লাগে যে বাখৰত কোৱা মিছাৰ কোনো প্ৰভাৱ পৰা নাই এতিয়া আপুনি বিচাৰে যে NDAৰ প্ৰাৰ্থীসকলে আপোনাৰ মিছাক আৰু আগুৱাই নিব তেওঁ লগতে কয় যে ভোটাৰসকলক ইমানেই বুদ্ধিমান যে কংগ্ৰেছে ইস্তেহাৰত কি লিখিছে আৰু যি নিশ্চয়তা দিছে সেয়া পঢ়িব পাৰে বুজিব পাৰে কংগ্ৰেছৰ সভাপতিগৰাকীয়ে কয় যে আপুনি যিখন চিঠিত ST SC আৰু OBCৰ পৰা সংৰক্ষণ কাঢ়ি লোৱা হ'ব আৰু আমাৰ ভোট বেংকক দিয়া হ'ব বুলি দাবী কৰিছে আমাৰ ভোট বেংক হৈছে প্ৰতিজন ভাৰতীয়ই কংগ্ৰেছ মুৰব্বীগৰাকীয়ে কটাক্ষ কৰি কয় যে আপোনাৰ চিঠিখন দেখাৰ পিছত মই অনুভৱ কৰিছো যে আপুনি কম ভোটদানৰ বাবে চিন্তাত পৰিছে ইয়াৰ পৰা দেখা যায় যে আপোনাৰ নীতিক লৈ মানুহ উত্তেজিত নহয় মল্লিকাৰ্জুন খৰ্গে উপদেশ দি লিখিছে যে প্ৰধানমন্ত্ৰী হিচাপে ঘৃণামূলক ভাষণ দিয়াৰ পৰিৱৰ্তে যোৱা 10 বছৰত আপোনাৰ চৰকাৰে কৰা কামৰ আধাৰত ভোট বিচৰাটো ভাল হ'ব